Hello students, welcome back to the channel. आज मैं क्लास 10 मैथमेटिक्स और एक्सरसाइज 5.2 क्वेश्चन नंबर 7 स्टार्ट কৰিব গৈ আছো ওকে ইয়াৰ আগৰ ভিডিঅ'লৈকে আমি क्वेश्चन नंबर 6 টো শেষ কৰিলো আৰু তাৰ আগত আমি 5.1 এক্সাৰসাইজৰ যিমানবোৰ क्वेश्चन আছিল আমি গোটেইটা সলভ কৰিলো ওকে সো যদি তোমালোকে সেইবোৰ ভিডিঅ' চোৱা নাই তেন্তে তোমালোকে মই তোমালোকক কম যে সেইবোৰ ভিডিঅ'টো চাই ল'বা তেতিয়া সেইবোৰ বুজি পাবা ওকে আৰু যদি বুজি পোৱা তেন্তে তোমালোকে এটো क्वेश्चन नंबर 7 পৰা ডাইৰেক্ট কন্টিনিউ কৰিবা ওকে সো নাও क्वेश्चन नंबर 7 আমাক কৈছে এটা সমান্তৰাল প্ৰগতিৰ 11তম পদটো 38 আৰু 16তম পদটো 73 হলে তাৰ 31তম পদটো নিৰ্ণয় কৰা ওকে প্ৰথমতে আমাক যি দি আছে এটো লিখি লম আমি क्वेश्चन नंबर 7 দিয়া আছে আমাক প্ৰথমতে কৈছে আমাক 11তম পদটো 38 11তম পদ মানে a11 ইকুৱেল কিমান দিয়া আছে 38 কিছুমানে t11 লিখে a11 লিখে তোমালোকে যি ইচ্ছা এটো লিখিব পাৰা ওকে a11 মানে আমি কি লিখিব পাৰো a plus যেটো 11 হয় তুমি লব পাৰো 10d a plus 10d ইকুৱেল কি লিখিব পাৰো 38 এটো গল মানে 1 নম্বৰ ওকে আৰু আমাক কিমান দিয়া আছে 16 তম পদটো মানে a16 দিয়া আছে a16 দিয়া আছে আমাক 73 ওকে তো a16 মানে আমি লিখিব পাৰো a plus 16 মানে 15d ওকে a plus 15d ইকুৱেলস টু কিমান দিছে 73 এটো আমি লৈ লম 2 নম্বৰ সমীকৰণ আৰু তোমালোকে এনেকুৱা সমীকৰণ সমাধান কৰা শিকিছা নহয় জানো আগতে তো ইয়াৰ পিছত আমাক কৈছে 31তম পদটো নিৰ্ণয় কৰা মানে আমাক উলাব দিছে a31 ইকুৱেলস টু কোৱেশ্চন মাৰ্ক a31 আমাক উলাব দিছে ওকে সো নাও প্ৰথমতে আমি কি কৰিলাম এটো 2 নম্বৰ সমীকৰণৰ পৰা আমি 1 নম্বৰ সমীকৰণটো কি কৰিম মাইনাস কৰি দিম ওকে 2 - 1 যেতিয়া আমি 2 - 1 কৰিম 2 নম্বৰটো আমাৰ আছে a plus 15d ইকুৱেলস টু 73 এটা আমাক দিয়া আছে 1 নম্বৰটো আছে আমাৰ a plus 10d equals to 38 তোমালোকে না কৰিছা নহয় জানো অপনয়ন পদ্ধতি তোমালোকে অংক কৰাব এনেকৈ আছে তো এটা প্লাস a minus a কেনসেল হৈ যাব এটো 15d ৰ পৰা 10d গলে আমাৰ ঠিক হ'ব 5d ওকে এটো এটা 73 আৰু বিয়োগ কিমান 38 তো 13 ৰ পৰা 8 গলে আমাৰ ঠিক হ'ব 5 এফালে 6 আছে 6 ৰ পৰা 3 গলে ঠিক হ'ব আমাৰ 35 তো d ইকুৱেল কি হ'ব 5 টি ফালে পুৰণা আছে ফালে গলে হৰণ হৈ যাব 5 হৰণ আৰু 35 এটা 5 ৰে 35 7 5 গুণ 35 হয় না তো এটাকে আমি d কিমান পালো 7 ওকে d এর মান আমি 7 পালো এটা d এর মানটো আমি একত কাটি দিম আৰু তাৰ পৰা আমি a এর মানটো লৈ লম ওকে তো d এর মান একত পাটি d এর মান আমি একত পাটিলে কি পাম একত পৰা আমি পাম a plus 10 into d হয় না a plus কি আছে 10 into d মানে d ঠাইত আমি এটা কি লিখিম 7 লিখিম equals to 38 ওকে তো এটা আমাৰ হৈ যাব a plus 7 দুগুণ 70 equals to 38 তো আমাৰ হৈ যাব a equals to 38 minus 70 যেটো 70 ইফালে প্লাস হৈছে ইফালে গলে মাইনাস তো 70 ৰ পৰা যদি আমাৰ 38 যায় তেনে আমাৰ কি হ'ব ইফালে 10 ৰ পৰা 8 গলে আমাৰ থাকিব 2 আৰু ইফালে 6 ৰ পৰা 3 গলে থাকিব আমাৰ 32 আৰু যেটো মাইনাস টো ডাঙৰ হয় তেনে মাইনাস তো a এর মান পালো আমি -32 ওকে ওকে নাও আমি পালো এটা a এর মান -32 আৰু d এর মান পালো আমি 7 ওকে a এর মান -32 d এর মান 7 এটা আমাক উলাব দিছে a31 31তম পদটো কৰিছে তো a31 মানে কি লিখি পাৰো a plus 30d ওকে a31 হলে a plus 30d এটো যিমান উলাব তাৰকে d টো এক কম লৈ পেলাই ললে হৈ গল তো a মানে আমি পাইছো -32 plus 30 মানে 30 আৰু d মানে পাইছো আমি 7 ওকে এটো -32 এটো আমি পূৰণ কেনে কৰিম এটো 7 3 গুণ 21 এটা শূন্য আছিল এখানে শূন্য 210 মানে কি হৈছে 210 -32 হৈ আছে তো 210 -32 কৰিলে আমাৰ কি হ'ব ইমানে 10 ৰ পৰা 2 গলে 8 ইয়াতে আছিল 10 ৰ পৰা 3 গলে 7 ওপৰত ইয়াত আছে 178 তো আমাৰ উত্তৰটো 178 ওকে এটাকে আমি ক'ব পাৰো এটাকে 31তম পদটো কিমান হ'ব 178 ওকে ইয়াৰ পাছত আমি কোৱেশ্চন নম্বৰ 8 কৰিম তেছো আমাক কোৱেশ্চন নম্বৰ 8 ত কি কৈছে এটা সমান্তৰাল প্ৰগতিত 50টা পদ আছে যাৰ তৃতীয় পদটো 12 আৰু শেষৰ পদটো 106 ওকে আৰু 29তম পদটো নিৰ্ণয় কৰা আমাক এটা সমান্তৰাল প্ৰগতিত 50টা পদ আছে বুলি কৈছে তৃতীয় পদটো 12 দিয়া আছে শেষৰ পদটো 106 দিয়া আছে তো 29তম পদটো নিৰ্ণয় কৰা ওকে given আমাক দিয়া আছে কি কৈছে আমাক এটা সমান্তৰাল প্ৰগতিত 50টা পদ আছে মানে পদৰ সংখ্যা আমাক দিয়া আছে 50 ওকে n দিয়া আছে আমাক 50 n মানে পদৰ সংখ্যা আমাক দিয়া আছে 50 তাৰপিছত আমাক কৈছে
তৃতীয় পদটো 12 তৃতীয় পদ মানে a3 ইকুৱেলছ টু কি মানে 12 ওকে আৰু আমাক কৈছে শেষৰ পদ মানে আমি এণ্ডৰ পদ বুলি লৈ ল'ম শেষৰ পদটো হৈ গ'ল বা a50 বুলি ল'ব পাৰোঁ যেহেতু 50 নহয় জানো 50তম পদ বা an ও ল'ব পাৰোঁ an হয় আমাক কিমান 106 দিয়া আছে শেষৰ পদটো ওকে তো an আমি কিমান লৈ ল'ম 106 শেষৰ পদ তো আমাক 29তম পদটো উলিয়াই কৰাবলৈ কৈছে আমাক ওলাব দিছে a29 ইকুৱেলছ টু কুৱেশ্যন এটা এইটো an ক আমি ভাঙি দিব পাৰোঁ an ইকুৱেলছ টু কিমান দি আছে 106 তো an ক আমি কি কৰিম an এণ্ডম পদটো আমি কি লিখিব পাৰোঁ n - 1 ইনটু d ইকুৱেলছ টু 106 n মান আমি নাজানো আৰু n মানে কিমান হয় আমাৰ 50 - 1 ইনটু d ইনটু 106 এইটো আমি এণ্ডম পদ ইকুৱেল টু 106 লিখিব পাৰোঁ বা আমি লিখিব পাৰোঁ যেহেতু 50টা পদ দি আছে বা a50 বুলিও লিখিব পাৰোঁ ডাইৰেক্ট a50 ইকুৱেল টু 106 ওকে তো a50 হ'লে এইটো আমি কি লিখিব পাৰিম a প্লাছ 49 d ইকুৱেলছ টু 106 একে কথা এইটোৰ পৰা লিখিলেও বা এইটোৰ পৰা লিখিলেও একে কথা ওকে তো আমি এতিয়া এইটো কি লিখিব পাৰিম a প্লাছ 50 পৰা 1 গ'লে 49 d ইকুৱেলছ টু 106 একেই ওলাব এইটোৰ পৰা কৰিলে এনেকৈ ওলাব এইটোৰ পৰা কৰিলে একেই ওলাব তো এইটো আমি ধৰি ল'ম 1 নম্বৰ ওকে আৰু এইটো যোনটো আমাক দিয়া আছে এইটো 2 নম্বৰ বুলি ধৰি ল'ম এইটো আমাক যিটো দিয়া আছিলে a3 ইকুৱেল টু 12 তো a3 ক আমি কি লিখিব পাৰোঁ a প্লাছ 2d ইকুৱেলছ টু 12 এইটো আমি 1 নম্বৰ বুলি ধৰি ল'ম ওকে তোমালোকে ভালকৈ মিলাই পেলাই লিখি ল'বা মই যেহেতু বুজাব লাগে তো এনেকৈ লিখিছোঁ তোমালোকে ভালকৈ চিৰিয়েলি লিখি যাবা ওকে তো এতিয়া আমি কি কৰিম আমি 2 নম্বৰৰ পৰা 1 নম্বৰটো আমি বিয়োগ কৰি দিম ওকে নাও 2 - 1 2 নম্বৰটো আছে a প্লাছ 49d ইকুৱেলছ টু 106 আৰু 1 নম্বৰটো আমাৰ আছে a প্লাছ 2d ইকুৱেলছ টু 12 এইটো ওকে তো যেহেতু বিয়োগ কৰি আছে তো বিয়োগ চিন হ'ব প্লাছ a মাইনাছ a কেঞ্চেল লাগিব 49d পৰা যদি 2d যায় আমাৰ থাকি যাব 47d ইকুৱেলছ টু ইফালে 6 পৰা 2 গ'লে 4 ইফালে 10 পৰা 1 গ'লে আমাৰ থাকি যাব 94 ওকে তো এটা আমি d ইকুৱেল টু কি লিখিব পাৰোঁ 94/47 এটা 47 আৰু 94 দুইবাৰ তো এটাকে d ইকুৱেলছ টু আমি কিমান পালোঁ 2 ওকে d মান পালোঁ আমি 2 এটা d মানটো আমি ক'ত বাদ দিম 1ত তো 1ৰ পৰা আমি কি পাব পাৰোঁ 1টো আমাৰ কি আছিলে আৰু আমাৰ 1টো আছিলে a প্লাছ 2d ইকুৱেলছ টু 12 a প্লাছ 2d ইকুৱেলছ টু 12 ইয়াত যদি আমি d মানটো পাতি দিওঁ d মান আমি পাইছোঁ 2 তো d ঠাইত আমি 2 পাতিম 2 পূৰণ 2 ইকুৱেলছ টু 12 কি কৰিলোঁ আমি যিহেতু d ইকুৱেলছ টু 2 আমি পাইছোঁ নহয় জানো ইয়াত তো a প্লাছ 2 দুগুণ হৈ যাব আমাৰ 4 ইকুৱেলছ টু হৈ যাব 12 তো এটাকে আমি a কিমান ক'ব পাৰোঁ 12 4 টেবল প্লাছ আছে পেলাই গ'লে মাইনাছ তো 12 পৰা 4 গ'লে আমাৰ হৈ যাব 8 তো এৰ মান পালোঁ আমি কিমান 8 ওকে নাও আমি কি ল'ব লাগে a29 ল'ব লাগে নহয় জানো আমাক 29তম পদটো ল'ব দিছিল তো নাও a29 কি পাব a29 কি হৈ যাব আমাৰ a প্লাছ 28d মানে a মানে আমাৰ কিমান পাইছোঁ 8 পাইছোঁ এইটো আৰু d পাইছোঁ আমি কিমান 2 তো 28d মানে 28 ইনটু d মানে 2 তো 8 প্লাছ পূৰণকেইটা আমি আগত কৰিব লাগে 28 দুগুণ আমি কিমান লিখিব পাৰোঁ 56 ওকে 28 দুগুণ 56 হৈ যাব আৰু 56 আৰু 8 যোগ হ'লে আমি পাম 64 তো আমাৰ হৈ যাব a29 ইকুৱেলছ টু কিমান লিখিব পাৰোঁ আমি 64 এইটোৱে হ'ব আমাৰ উত্তৰ ওকে